নমস্কাৰ বন্ধুসকল, আসাম ফার্মিং ইউটিউব চেনেললৈ আপোনালোকক স্বাগতম জানাইছো। আৰু আজি এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ আগত উপস্থিত হৈছো। বন্ধুসকল, মোক বহুতে প্ৰশ্ন কৰে আৰু ফোনতো সোধে যে আমি কোনকেইটা মাহত ব্ৰইলাৰ মুৰ্গী পুহিলে বা ব্ৰইলাৰ পোৱালি সোমিয়ালে, ফাৰ্মত সোমিয়ালে আমাৰ লাভ বেছি হ'ব, লোকচানৰ সন্মুখীন হ'বলগীয়া নহয়, বা প্ৰাইচটো চেলিং ৰেটটো বেছি থাকে, ডিমাণ্ড বেছি থাকে। তো সেই হিচাপত মই আজি আপোনালোকক ইয়াৰ বিষয়ে মই আপোনালোকক জনাবলৈ বিচাৰিছোঁ। আজি মই এই ভিডিঅ'টো বনাইছোঁ, আজি হৈছে আপোনাৰ 21 মে 2023, কাৰণ আজিৰ দিনত আমাৰ ডিব্ৰুগড় ডিষ্ট্ৰিক্টত ব্ৰইলাৰ মুৰ্গী হ'লচেল ৰেট হৈ আছে পাৰ কেজি 165 ৰুপিজ পাৰ কেজি হ'লচেল ৰেট। আপুনি ফাৰ্মৰ পৰা লৈ যাব 165 ৰুপিজত। তো সেই গতিকে মই আপোনালোকক কওঁ যে আমি যিহেতু ফাৰ্ম যদি কৰোঁ নিজৰ ব্যক্তিগত হিচাপে কৰোঁ, বা আপুনি কৰক বা আপুনি কোম্পানীৰ লগত কৰক, আপুনি ৰেটটো বেছি থাকিলে আপুনি ভাল প্ৰফিট পাবই। প্ৰথম কথা হ'ল, আপুনি আমি পোৱালিখিনি ভৰাব হ'লে আমি দুটা জেগা দুটা বেষ্ট আমি ভাল এটা প্ৰফিট কৰিব পাৰোঁ। এটা বেষ্ট হৈছে আপোনাৰ জানুৱাৰী মাহৰ 25 তাৰিখমানৰ ভিতৰত যদি আপুনি পোৱালি আনিব পাৰে, ফাৰ্মত সোমিয়াব পাৰে, তেতিয়াহ'লে আমি সেইখিনি পোৱালি আপুনি 45 দিনৰ বা 40 দিন এনেকুৱা ভিতৰত আমি পোৱালিখিনি উলিয়াই দিব পাৰোঁ। কাৰণ জানুৱাৰী মাহৰ 25 তাৰিখে আনিলে আপুনি সেইখিনি পোৱালি ফেব্ৰুৱাৰী মাৰ্চ মাহৰ 10 তাৰিখ 12 তাৰিখৰ ভিতৰত আপুনি সেইখিনি উলিয়াই দিব পাৰিব, চেল কৰিব পাৰিব। আৰু তেতিয়া ৰেটটো হাই থাকে যিহেতু ডিমাণ্ড বেছি থাকে মাৰ্কেটত, আৰু আপুনি তেতিয়া এটা ভাল বেনিফিট ল'ব পাৰিব। কিন্তু অলপ আপুনি পোৱালিখিনি বেছি কেয়াৰ ল'বলগীয়া হয়। সেইকেইদিনত আপোনাৰ ঠাণ্ডা দিন হৈ থাকে, টেম্পাৰেচাৰটো অলপ আপুনি মেইনটেইন কৰিবলগীয়া হয়, হিটাৰ চিটাৰ লগাবলগীয়া হয়, সেইটো অলপ এটা কেয়াৰ ল'বই লাগিব। আপুনি এটা প্ৰফিট কৰিব হ'লে অলপতো কষ্ট কৰিবই লাগিব। তো সেই গতিকে সেইখিনি কৰি আপুনি এটা ভাল বেনিফিট ল'ব পাৰে। আৰু ছেকেণ্ড এটা হ'ল, আপুনি সেইখিনি বিকাৰ পিছত যিটো ছেকেণ্ড বেচ কৰিব, আপুনি 10-15 দিন আপোনাৰ ফাৰ্মখন ৰেডি কৰিবলৈ টাইম লাগিব, বা আপুনি চাফ চিকুণ কৰি মেলি ডিছইনফেকশ্যন কৰালৈকে। তাৰ পিছৰ পৰা আপুনি আকৌ এটা বেচ ভৰাব পাৰে। আপুনি সেই বেচটো 25 মাৰ্চৰ ভিতৰত যদি আপুনি সেই মানে মাৰ্চৰ শেষৰ ফালে ধৰক আপুনি নতুনকৈ আপুনি পোৱালি আনিব পাৰে, তেতিয়াহ'লে আপুনি সেইখিনি পোৱালিও আপুনি মে' মাহৰ 1 উইকলৈকে আপুনি উলিয়াই দিব পাৰিব, 1 উইক বা 2nd উইক। আৰু এইকেইটা আজিৰ ডেটত মে' মাহত আপুনি 21 তাৰিখ, মই কৈছোঁ আপোনাৰ 165 ৰুপিজ হ'লচেল প্ৰাইচ হৈ আছে আমাৰ ডিব্ৰুগড় ডিষ্ট্ৰিক্টত। তো আপুনি ধুনীয়াকৈ সেইটো এটা বেনিফিট ল'ব পাৰে, এইটো এটা ভাল মানে আপোনাৰ লাভ হ'ব সেইটো মাহত আপুনি উলিয়াব পাৰিলে। আৰু এটা কথা, আজি অসম চৰকাৰে বাহিৰৰ পৰা ব্ৰইলাৰ মুৰ্গী অহাটো বন্ধ কৰাৰ কাৰণে এতিয়া যিহেতু আমাৰ লোকেল ফাৰ্মাৰবিলাকে বহুতখিনি মানে প্ৰফিট কৰিবলৈ পাইছে, লাভ হৈছে, আৰু সেইটো অসম চৰকাৰক ধন্যবাদ দিব লাগিব। কাৰণ যোৱা আগতেও মই দেখিছোঁ, আগতে ইমান 165 হ'লচেল হৈ নাযায়, যদিও এইটো ছিজনত বেনিফিটটো থাকে, এইটো ছিজনত আপোনাৰ 140-130 এনেকুৱা হৈ যায়, 135-150 এনেকুৱা হৈ যায়, কিন্তু এবাৰ অলপ বেছি হাই হৈছে। আৰু সেই গতিকে অসম চৰকাৰক ধন্যবাদ, আৰু আমাৰ থলুৱা যিসকল মানে পশুপালক হয়, ব্ৰইলাৰ পালক, সকলোৱে যাতে মানে এটা ভাল লাভালাভ কৰিব পাৰে, সেই বিষয়ত মানে তেখেতলোকে এটা যিটো ষ্টেপ ল'লে সেইটোত আমি নিশ্চয় মানে আমি অতিকৈ আনন্দিত। আৰু ভৱিষ্যতেও যাতে তেনেকুৱা বাহিৰৰ পৰা যাতে সেইবিলাক ব্ৰইলাৰ আহি আমাৰ এই মাৰ্কেটখন, লোকেল মাৰ্কেটখন যাতে লোকেল ফাৰ্মাৰবিলাকৰ পিঠিত মাত সমাৰ নিদিয়ে, তাৰ কাৰণে চৰকাৰে যাতে চকু ৰাখে। আৰু বন্ধুসকল, এইকেইটাই ছিজন আছিলে, দুটা বেচ আপুনি ভালদৰে পালন কৰি, মুৰ্গী পালন কৰি আপুনি এটা ভাল লাভালাভ কৰিব পাৰে। তো গতিকে আপোনালোকেও চাব, নিজেও ট্ৰাই কৰিব, যিমান পাৰে আপোনালোকে শ্বেয়াৰ কৰিব এই ভিডিঅ'টো। আৰু ইয়াত কিছুমান ছিজন আছে, সেইকেইটা ছিজনত আপুনি কিন্তু পুহিলে আপোনাৰ মুৰ্গী বেমাৰ বেছি লগা চান্স থাকে আৰু প্ৰাইচটোও আপোনাৰ কম হৈ থাকে। তো গতিকে যিমান পাৰে আপুনি ট্ৰাই কৰিব, এইকেইটা বেষ্ট আপুনি কেতিয়াও যাতে মিছ নকৰে, আপুনি এইকেইটা বেষ্ট যাতে পুহেই, এইকেইটা বেষ্টত আপুনি পোৱালি উলিয়াব পাৰিলে আপুনি নিশ্চয় লাভ হ'ব। ধন্যবাদ।